নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই তোমালোকৰ চিংময়ী বাইদেউ আজি আকৌ তোমালোকৰ আগত উপস্থিত হৈছোহি আজি তোমালোকলৈ লৈ আহিছো তোমালোকৰ অকণি গণিক পাঠ্যপুথিৰ প্ৰথমটি অধ্যায়ৰ চতুৰ্থী অংশলৈ চাওঁচোন আহা এই অংশটিত কিনো আছে এই আছোঁ ইমান ডাঙৰ এখন ছবি এই ছবিখনত আমি কি কি দেখা পাইছো বাৰু চাওঁচোন আহা ইয়াত আমি অকণি অকণি লৰা ছোৱালীহঁত দেখিবলৈ পাইছো লগতে মাকে কিবা এটা কৰি আছে বাৰু হয় কেৰাহীত লগতে অকণীহঁতৰ দেউতাককো দেখিছো আৰু বিভিন্ন ধৰণৰ বস্তু তলত পৰি থকা দেখা পাইছো নহয়নে এতিয়া চাওচোন তেওঁলোকে কি কথা পাতি আছেনো এই লৰাজনে কৈছে ৰঙা লাওটো মই দাঙিব নোৱাৰো ৰঙালাওটো দেখা পাইছানে হয় ৰঙালাও আৰু ৰঙালাওটো কিন্তু লৰাজনে দাঙিব পৰা নাই কিয় দাঙিব পৰা নাই বাৰু আইতাই কি কৈছে চাওচোন আহা আইতাই কৈছে ৰঙালাওটো গধুৰ আলুটো পাতল সেইটো দাঙিব পাৰিবা এতিয়া আইতাই কৈছে ৰঙালাওটো গধুৰ গধুৰ মানে ওজন আছে আৰু গধুৰ হ'লে বস্তু দাঙিবলৈ আমি বল প্ৰয়োগ কৰিব লাগে কিন্তু এই আলুকেইটা দেখিছানে আলু কেইটাৰ ভিতৰত যদি এটা আমি দাঙিবলৈ যাওঁ আলুটো আমি সহজেই দাঙিব পাৰিম বেছি বল প্ৰয়োগ কৰিব নালাগে কাৰণ আলুটো পাতল কিন্তু ৰঙালাওটো আমি দাঙিব লগাত ৰঙালাওটো গধুৰ অকণিজনীৰ দেউতাকে কিবা এটা কৈছে চাওঁচোন আহা কৈছে এইটো শকত বেঙেনা আৰু তোমাৰ হাতত থকা বেঙেনাটো ক্ষীণ এতিয়া এই দেউতাকৰ হাতত বেঙেনা এটা আছে বেঙেনা চিনি পোৱা নহয় চাওঁচোন এই বেঙেনাটো এই আছো এইটো কৈছে শকত বেঙেনা আৰু কৈছে তোমাৰ হাতত থকা বেঙেনাটো ক্ষীণ ছোৱালীজনীৰ হাততো এটা বেঙেনা আছে চাওঁচোন এইটো বেঙেনা আৰু এই বেঙেনাটো কৈছে ক্ষীণ শকত আৰু ক্ষীণ এতিয়া

ৰঙালাওটো কি আছিলে গধুৰ আছিলে আৰু বেঙেনাটো ভাবাচোন এতিয়া বেঙেনাটো আমি দাঙিব পাৰিম নে সহজে ৰঙালাওটো পাৰিম ৰঙালাওটো দাঙিবলৈ আমাৰ বেছিকৈ আৰু কষ্ট হব দাঙিবলৈ গতিকে কি ৰঙালাওটো হয় গধুৰ ৰঙালাওটো গধুৰ আমি ৰঙালাওটোত এইটো চিন দিলো তাৰমানে গধুৰ ইয়াৰ পিছত চাও ইয়াত কৈছে পাতলটোত এতিয়া এটা বেগ আৰু আমাৰ ওচৰত এটা জামিতি বাকচ দেখা পাইছো ভাবাচোন বেগটোত যদি আমাৰ কিতাপ সোমাই থাকে হবনে আমি সহজেও দানিব পাৰিম কোৱাচোন আৰু এই জামিটি বাকচটো তাত যদি আমাৰ বস্তু সোমাই থাকে পেঞ্চিল ৰাবাৰ পেন যদি সোমাই থাকে তেতিয়া আমি দানিব পাৰিম নে সহজে আমি সহজে ডাঙৰিব পাৰিম আৰু বেগত কিতাপ থাকিলে আমি টানিবলৈ আমাৰ কি হব কষ্ট হব গতিকে হব বাৰু ঠিকেই ধৰিছা এইটো আমাৰ পাতল এতিয়া আৰু এটা ছবি চাওঁ আহা অ চোৱাচোন বেঙেনা কেইটা আকৌ আহিলে ইয়াতে কিন্তু আমাক কিবা কৰিবলৈ দিছে চাওচোন আহা ছবি থকা শকত বেঙেনাটোত বেঙুনীয়া আৰু খীনটোত হালধীয়া ৰং কৰোঁ আহ এতিয়া ইয়াত শকত আৰু ক্ষীণটো আমি বাচি উলিয়াব লাগে আৰু ৰং কৰিব লাগে এতিয়া ইয়াত শকতটো কোদ্ধ হব বাৰু সেই যে দেউতাকৰ হাতত শকত বেঙেনাটো আছিল মনত পৰিছেনে শকত ইয়াতে শকতটো হব আমাৰ এইটো বেঙেনা আৰু ইয়াত কি কৰিব লাগে বেঙুনীয়া ৰং কৰিব লাগে আৰু পাতল কুদ্ধ হব বাৰু হয় এইটো আমাৰ পাতল বেঙেনা আৰু পাতল বেঙেনাটোত আমি হালধীয়া ৰং কৰিম বোলাচোন আমি ৰং কৰো এই আছো আমাৰ ৰং কৰিলো শকত বেঙেনাটোত আমি বেঙুনীয়া ৰং কৰিলো আৰু পাতল বেঙেনাটোত আমি চোৱা এই কাহিনী আমাক এই কাহিনীটোত কি দিছে বাৰু চাওঁচোন আহা ইয়াত কৈছে ৰাণী আৰু ৰাজেনহঁতৰ বাৰীত বহুত পাচলি লাগিছে দুয়ো বাৰীৰ পাচলিৰ গছবোৰত ৰাণী আৰু পাচলি ৰাণী কোনা বাৰু হয় ৰাণী এয়া আৰু এয়া হৈছে ৰাজেন তেওঁলোকে কলৈ গৈছিল পাচলিৰ বাগিচালৈ গৈছিল এইখন পাচলিৰ বাগিচা পাচলিৰ বাগিচাত তেওঁলোকে বিলাহী ছিঙিবলৈ গল এতিয়া তেওঁলোকে বিলাহী চিঙি চিঙি কথা পাতিলে চাওচোন কি কথা পাতিলে ইয়াতে কৈছে মই বিলাহী বেছিকৈ খৰাহীটোলৈ মই বিলাহী কমকৈ ছিঙিলো এতিয়া ৰাজেনে কমকৈ ছিঙিলে এতিয়া ৰাজেনৰ বিলাহী চাওঁ আহা চোৱাচোন ৰাণীৰ খৰাহীটোত থকা ৰাজেনৰ খৰাহীটোত থকা বিলাহীবোৰ বেলেগ দেখিছানে অলপ ইয়াত চোৱাচোন কিমান আছে ইয়াত কিমান কম আছে তাৰ মানে ৰাণীৰ খৰাহিত বেছিকৈ বিলাহী আছে আৰু ৰাজেনৰ খৰাহিত কমকৈ বিলাহী আছে এতিয়া এই ছবিখন চাওঁচোন আৰু বুজিবলৈ চেষ্টা কৰো ইয়াতে কৈছে কমকৈ লাৰু থকা থালখনত ঘেৰ নিওঁ এতিয়া বেছি আৰু কম ইয়াতে কমকৈ থকা থালখনত লাৰু বিচাৰিব লাগে লাৰু খাই ভাল লাগে নহয়নে উম এতিয়া ইয়াত আমি লাৰু বিচাৰিম তাকো বুলি কমকৈ থকা থালখন এতিয়া কমকৈ থকা থাল কোনখন হব পাৰে বাৰু কোনখন হব পাৰে এইখন নে এইখন চোৱাচোন লাৰু কিমান আছে আমি বেছিকৈ খাবলৈ পাম নহয়নে আৰু ইয়াত কিন্তু লাৰু কম আছে তাৰ মানে আমি কমকৈ খাবলৈ পাওঁ আৰু ইয়াত কমকৈ থকা ঢালখনত ঘেৰ দিবলৈ কলে এতিয়া এই ছবিখনত ইমান লগতে খৰাহিও দেখিছো খৰাহিত আম বোৰ আছে কৈছে আটাইতকৈ খৰাহীটোত ঘেৰ দিওঁ আহা আৰু আটাইতকৈ কম আম থকা খৰাহীটোত চিন দিওঁ আহা এতিয়া এই আম খিনিৰ মাজত কোনটো খৰাহিত সকলোতকৈ বেছিকৈ আম আছে বাৰু চোৱাচোন এতিয়া কোনটো খৰাহিত বেছিকৈ আম পাইছো আৰু তাত আমি খেৰ দিব লাগে এতিয়া আমি বেছি থকা আম মই খৰাহিটো বিচাৰিম আম হয়নে ইয়াতে সকলোতকৈ বেছি আছা নে চোৱাচোন আৰু ইয়াৰ পিছত কৈছে কমকৈ থকা খৰাহিটোত চিন দিবলৈ আৰু ইয়াত আমি কমকৈ কোনটো খৰাহিত দেখি পাইছো বাৰু কমকৈ আম আছে এতিয়া চোৱাচোন তোমালোকে শিকিলাই এতিয়া আহা কিছুমান প্ৰশ্নৰ উত্তৰ কৰো এইয়া চোৱাচোন আমি কি দেখা পাইছো ইয়াতে কৈছে কোনটো গধুৰ কোৱা এতিয়া এই দুটা ছবিৰ মাজত কোনটো গধুৰ হব বাৰু যিটো বস্তু আমাৰ দাঙিবলৈ অলপ বেছিকৈ বল প্ৰয়োগ হব তাৰমানে আমাক অলপ কষ্ট হব এতিয়া ইয়াৰ ভিতৰত কোনটো গধুৰ হব বাৰু কোৱাচোন হয় এইটো আমাৰ গধুৰ বস্তু ইয়াৰ পিছত চোৱাচোন ইয়াতে কৈছে কোনডাল পেঞ্চিল শকত কোৱা এতিয়া এই দুডাল পেঞ্চিলৰ মাজত শকত পেঞ্চিলডাল বাচি উলিয়াব লাগে কোনডাল হব বাৰু ঠিকেইডাল এতিয়া এই দুটা ফুলদানিৰ ভিতৰত বেচি থকা ফুলদানীটোত আমি চিনাক্ত কৰি ঘেৰ দিব লাগে এতিয়া চাওঁচোন আমি ঘেৰ দিওঁ আহা কোনটো ফুলদানীত বেছিকৈ আছে বাৰু ফুল হয় এইটো ফুলটানিত আমাৰ বেছিকৈ ফুল আছে আৰু ইয়াত আমি ঘেৰ দিলোঁ সেয়া তোমালোকেচোন সুন্দৰকৈ বুজি পাইছা গতিকে আজিৰ এই অংশটি মই ইমানতে অন্ত পেলালোঁ পৰৱৰ্তী অংশলৈ পুনৰ তোমালোকৰ আগত উপস্থিত হ'ম আজিৰ কাৰণে আহিছোঁ নমস্কাৰ